Hello everyone, myself Moyur, motivational speaker and trainer. Network marketing industry. Yes, network marketing industry logot jodi apuni 2020 sonot joito hoise tente congratulations. Aru agoteo joining hoi thoka karoneo apnalok congratulations. Kiyono prothomote moi congratulations disu hetu apnaloke jani lo কারণ ইন্ডিয়াত লগভগ এতিয়া নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰি লগত আপুনি জানে নে নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰি লগত লগভগ বহুত মানুহ জড়িত হৈছে আৰু সাকসেছৰ হাইলৈ যাবলৈ ধৰিছে তেন্তে আপুনি যদি নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰি চইচ কৰিছে তেন্তে কংগ্ৰেচুলেশনস দ্বিতীয় কথাটো হ'ল যে নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰি মানে নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰি মানে হ'ল নেটৱৰ্ক বিল্ডিং yes or no yes network marketing industry apuni eta network building koribo jar joyote apuni eta dangor passive income ahibo yes or no apuni bhabise je network marketing kiyono apuni join korise apunak lage passive income apunar bahut dreams ase apunak car lage apunak house actually lifestyle to apuni changing koribole ahise so apunak lage income so apuni network marketing industry join korise kintu network marketing industry join kora pisor amar basically amar ki eta teams লাগিব network marketing मतलब network बनवा হয় না teams লাগিব কিন্তু teams যেতিয়া 10 জন 15 জন teams বনে কিন্তু team বনাৰ পাছতো আমাৰ কি হয় মানুহখিনে কাম নকৰে yes or no 10 জন আপুনি team বনালে 10 জনী এটা team বনালে 15 জনী এটা team বনালে কিন্তু লগভগ তাৰ ভিতৰত 3-4 জন মানুহ এক্টিভেট হৈ থাকে কিন্তু লাহে লাহে হেকিজনো আন ডি এক্টিভেট হ'বলৈ ধৰে আৰু টিমে কাম নকৰা হৈ যায় আপোনাৰ ক্ষেত্ৰত যদি হেতু হৈছে তেন্তে এই ভিডিওটো চাওক হেকলৈকে আপুনি ইয়াত সলিউশন 100% পাব সো নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰি যেতিয়া আমি এজন মানুহক জয়েন কৰো yes or no আমি নেটৱৰ্ক বনাও 10 জন 15 জন এটা ডাঙৰ টিম ক্ৰিয়েট কৰো টিম ক্ৰিয়েট কৰাৰ পিছত কিন্তু মানুহখিনি কাম প্ৰায়ভাগ নকৰা হৈছে সো নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰি জয়েন কৰা উদ্দেশ্য অকল জয়েনিং কৰাই নহয় তাত প্ৰথম আপোনাৰ কি ভুল হৈ যায় জানে যেতিয়া এজন মানুহক জয়েনিং কৰায় হে জয়েনিং কৰা সিস্টেমৰ পিছত যদি কোম্পানীটো ট্ৰেনিং সিস্টেম নাথাকে yes কোম্পানীটো ট্ৰেনিং সিস্টেম যদি আপোনাৰ নাই তেন্তে আপোনাৰ টিমে এইট হৈ যাব হয়তো আপুনি জয়েনিং কৰালে মানুহজনক তেখেত সপোনখিনি দেখালে কিন্তু সপোন দেখুৱাৰ পিছত আপুনি যিবোৰ ট্ৰেনিং সিস্টেম দিব লাগিছিল আপুনি যিবোৰ ট্ৰেনিং দিব লাগিছিল হে ট্ৰেনিং বু আপুনি দিয়া নাই মতলব আপুনি কোম্পানীৰ এটলিষ্ট কোম্পানীৰ প্ৰফাইল কি প্ল্যান কি আৰু আপোনাৰ প্ৰডাক্ট এইখিনি ওপৰত নলেজ দিয়ক ফাৰ্স্টলি প্ৰফাইল প্ল্যান আপুনি প্ল্যান শো কৰিবলৈ শিকক আৰু প্ৰডাক্টৰ ওপৰত আপুনি নলেজ দিয়ক এটলিষ্ট তাৰ পিছত বেসিক্যালি কি কয় আমাৰ যেতিয়া এজন মানুহ জয়েনিং কৰাৰ পিছত তেখেতে এটা সপোন লৈ আহে যে এটো কাৰণে মই নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰিক জয়েন কৰিছো yes আপুনিও এটা নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰি যে জয়েন কৰিছে আপুনি কিছুমান সপোন লৈ আহিছে কিন্তু বেছিভাগ আপলাইনে কি হয় মই সকলো জানো মতলব আৰু শিকিবলৈ ইচ্ছা নাথাকে যে মই সকলো জানো আৰু মই কতো নিহিকো কিন্তু আপুনি যদি এজন ভাল মেন্টৰ হয় এজন আপলাইন হয় তেন্তে আপুনি কি কৰিবলে প্ৰথম আপুনি লাৰ্নিং কৰিব লাগিব শিকিব লাগিব আপুনি এনেকুৱা কিছুমান মোটিভেশনাল বুকস পঢ়ক আপুনি কিছুমান ভিডিও চাওক যাৰ যাতে শিকক নিজে সেলফ ডেভেলপমেন্ট কৰক আৰু লগতে টিমকো শেয়াৰিং কৰক ফাৰ্স্ট আপুনি ট্ৰেনিং সিস্টেম ভাল হ'ব লাগিব সেকেন্ড কথা আপুনি নিজে শিকিব লাগিব এটা শিকা আগ্ৰহ থাকিব লাগিব আৰু দ্বিতীয়টো হৈ গ'ল আপুনি নলেজ মাত্ৰ কিছুমান এনেকুৱা আছে যে আপুনি যেতিয়া কোম্পানীটো হেজন মানুহ সোমাই দিলে ফিল্ডত নামিবলৈ এটা বেলেগ এক্সপেৰিয়েন্স হৈ যায় তেতিয়া তেখেতে ফিল্ডত যাব বহুত বিভিন্ন ধৰণৰ নেগেটিভ পজিটিভ স্যাম্পল বিভিন্ন ধৰণৰ মানুহ লগ পাব yes or no আপুনিও হয়তো যি নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰি লগত জড়িত হৈ পৰিছে হে সকলে ইন্ডাষ্ট্ৰি মানুহে গম পায় যে ফিল্ডত নামিলে কেনেকুৱা প্ৰবলেম হ'ব কিন্তু এজন নতুন মানুহে হে কথা কেতিয়াও সহজভাৱে গম নাপায় যে নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰি যে ফিল্ডত নামিলে কেনেকুৱা মানুহ লগ পায় একচুয়ালি যিজন মানুহে হুমুৱাই দিয়ে তেখেতে উদ্দেশ্য অকল হুমুৱাই দিয়ে হৈ যায় কিন্তু তেখেতে যদি ভাল ধৰণে বুজাই দিয়ে যে একচুয়ালি ফিল্ডত নামিলে আমি এনেকুৱা ধৰণৰ মানুহ পাম আৰু এইখিনি মানুহৰ পৰা কেনেকৈ ধৰণে বাচি থাকিব পাৰিম যে নেগেটিভ মানুহৰ পৰা কেনেকৈ বাচিব পাৰি স্যাম্পল মানুহৰ পৰা কেনেকৈ বাচিব পাৰি এইখিনি যদি আপুনি কৈ দিয়ে তেন্তে হেজন মানুহে কেতিয়া আপোনাক এৰি থৈ নাযায় বা আপোনাৰ টিমত সদায় এক্টিভেট হৈ থাকিব দ্বিতীয় কথা নলেজ শেয়াৰ আপুনি কি কয় ডু নট ক্ৰিয়েট প্ৰেছাৰ আপুনি কেতিয়াও নেভাৰ ক্ৰিয়েট প্ৰেছাৰ কেতিয়াও আপুনি ক্ৰিয়েট নকৰিব প্ৰেছাৰ বহুত মই দেখো আপলাইনক যে প্ৰথম আহিছে জয়েনিং কৰিছে আপুনি 10000 বিবি সেল কৰিব লাগিব 50000 বিবি সেল কৰিব লাগিব 5000 বিবি সেল কৰিব
কেতিয়াও প্ৰেছাৰ নকৰিব আপোনাৰ টিমক কেতিয়াও প্ৰেছাৰ নিব মাত্ৰ শ্বেয়াৰিং দ্য নলেজ আপুনি শ্বেয়াৰ কৰক প্ৰফাইল কি প্লেন কি আৰু আপুনি মটিভেশনাল বুকস শ্বেয়াৰিং কৰক আৰু নলেজ কিনি আপুনি শ্বেয়াৰিং জাস্ট শ্বেয়াৰিং দ্য নলেজ আপোনাৰ টিমে অটোমেটিকলি কাম কৰিব আপুনি যেতিয়া কব যে ধনী কিয় হ'ব লাগে ধনী আমি কিয় হ'ব লাগে আজি আমি 90% ক্যাটাগৰীত কিয় আছো প্ৰত্যেকটো কথা আমাৰ প্ল্যানটো কি আমাৰ কোম্পানী আপোনাৰ যেটো কোম্পানী আছে সেই কোম্পানী ভিজন কি আপোনাৰ প্ৰত্যেকটো কথা যদি আপুনি ষ্টাডি হকাৰে আপুনি হেজন মানুহক জয়নিং কৰাৰ পিছত আপুনি বুজাই দিব তেন্তে আপোনাৰ হেজন টিমে কেতিয়াও আপোনাক এৰি থৈ নাযায় আৰু তেখেতে কাম কৰিব কিন্তু আপোনাৰ আমাৰ কি হয় তেতিয়া মেন্টৰজনে কি কৰিব বহুত ডাঙৰ ডাঙৰ এটা হেভি এমাউন্ট দি দিব যে আপুনি টাৰ্গেট দিব লাগিব 10 জন মানুহ জয়নিং কৰক এই 5 দিনৰ ভিতৰত আপুনি ইমান বিবি সেলিং কৰিব লাগিব কিন্তু নেভাৰ ক্ৰিয়েট এ প্ৰেছাৰ কেতিয়াও ক্ৰিয়েট নকৰিব প্ৰেছাৰ আৰু দ্বিতীয় কথা হ'ল যে আপুনি সদায় নলেজ শ্বেয়াৰিং কৰক আৰু যিজন মানুহ জয়নিং কৰাৰ পিছত কিছুমান এনেকুৱা ভিডিঅ' দিয়ক যে কোম্পানীৰ প্ৰফাইল দিয়ক আপুনি কোম্পানী প্লেনৰ বিষয়ে দিয়ক তাৰ ওপৰত কিছুমান মটিভেশনাল বুকস দিয়ক আপুনি মাৰ্কেটত বহুত মটিভেশনাল বুক স্পিকাৰ বহুত ভাল ভাল কিতাপ পাব সেই কিতাপবোৰ শ্বেয়াৰিং কৰক হয়তো আপুনি আজিকালি ইউটিউবৰ জমানা হৈ গল সো ইউটিউবত বিভিন্ন মটিভেশনাল বুকস দিয়ক আৰু যদি আপুনি প্ৰবলেম পাইছে তেনে মোৰ ভিডিও শ্বেয়াৰিং কৰিব পাৰে যদি আপোনাৰ লাভ হৈছে বুলি ভাবে আৰু দ্বিতীয় কথাটো হৈ গল যে আপুনি লাষ্টত এটাই কৰিব যে সদায় 80-20 প্ৰিন্সিপাল মনত ৰাখিব যে আপোনাৰ টিমত যদি 20 জন মানুহ আহিছে তেন্তে 10 জন মানুহে কাম কৰিব এইটো কথা মনত ৰাখক কাৰণ কেতিয়াও আপুনি নিজে কনফিডেন্ট থাকক যে মই এই ইন্ডাস্ট্রি সাকসেস হবলৈ আহিছো মই সাকসেস হম মই মোৰ টিমেও সাকসেস হ'ব গতিকে এই ইন্ডাস্ট্রি হৈছে এনেকুৱা এটা ইন্ডাস্ট্রি যৰ পৰা আপুনি আনলিমিটেড ইনকাম কৰিব পাৰে জিৰো ইনভেষ্টমেন্ট ইয়েস অৰ নো ইয়াত জিৰো ইনভেষ্টমেন্ট আছে প্ৰথম কথা আপুনি নিজে কনফিডেন্ট হওক সেলফ ডেভেলপমেন্ট मतलब সেলফ ডেভেলপমেন্টৰ আপুনি চিন্তা কৰক আৰু কোম্পানী প্ৰফাইল প্লেনিং এইখিনি জয়নিং কৰাৰ পিছত যদি আপুনি ভাল ধৰণে মই যিখিনি টিপস কলো এইখিনি যদি কৰি দে মই গ্যাৰান্টি হগাই কৈছো আপোনাৰ টিমে কেতিয়াও নাযায় সো আপোনাক মই আজিলৈ ভিডিওটো ইমানতে সমাপ্ত কৰিছো আশা কৰিছো এই ভিডিওটোৱে আপোনালোকৰ টিমক এক ধৰণৰ জাগৃত কৰিব আৰু আশা কৰিছো আপোনাৰ টিমৰ পৰা এটা ভাল কমেন্ট মই আপোনালোকক পাম আৰু এই ইন্ডাস্ট্রি নেটৱৰ্ক মাৰ্কেটিং ইন্ডাস্ট্রি ইণ্ডিয়াতে ন লগভগ ওয়াৰ্ল্ডত বিখ্যাত হ'বলৈ লৈছে গতিকে আপুনি এই নেটৱৰ্ক মাৰ্কেটিং ইন্ডাস্ট্ৰিৰ পৰা এটা পেসিভ ইনকাম ভাল পেসিভ ইনকাম আৰ্জন কৰক আৰু টিমেও কাম কৰক আৰু টিমও আগবাঢ়ি যাওক এটো কলো উইশ অল দা বেষ্ট বি দা বেষ্ট থ্যাংক ইউ